হাই বন্ধু বান্ধবীসকল, স্বাগতম জানাইছোঁ অন্য এটি ভিডিঅ'লৈ। মই আহি আছোঁ এতিয়া নামঘৰলৈ। আজি নামঘৰত বৰ্তমান বৰসবাহ। এয়া চাওক নামঘৰ পৰিৱেশ কি ধুনীয়াকৈ সজাই থৈছে। এয়া বাটচৰা এইফালেদি নামঘৰ ভিতৰলৈ সোমাই গৈছোঁ। চাওক কি ধুনীয়া মনোরম দৃশ্য নামঘৰৰ। ভিডিঅ'টো আপোনালোকে চাই কেনে পালে জনাব দেই। এতিয়া ভিডিঅ'টো আপোনালোকে উপভোগ কৰক। আৰু এয়া হ'ল ৰান্ধনীঘৰ। চাহৰ পৰ্ব চলি আছে। ইয়াত সকলোৱে চাহ খাই আছে। আমিও এয়া বহি চাই আছোঁ।